เราคลายดูดีนี่นิ่งนิ่งนิ่งนิ่งนิ่งบัดปฐมบาร์ปฐมบาร์ดิขี้สวาปนก็ไลซ่าวเลยมูฟอยล์เลยแกสิอาทิตย์สกูดิขี้วเลยไปสมอกตัวสก Hey guys, what's up? মই আজি আপোনাৰ সৰং কৈছো মনজাই ব্লগছৰ আহা কৈছো আপোনাক সকলোৱে ভালে আছে সিনেটো দেখি গম পাইছে নে কৰ আহিছো আজি আৰু কি খাম থাম্বনেলটো দেখি তো গম পাইছে থাম্বনেল দেখি গম পাইছে অক্টোবাস খাম আজি তো বেছি সাসপেন্স একো কৰিব লগা নাই অক্টোবাস খাম বাট সৰুৰপৰা টিভিত দেখি থকা ডিস্কভাৰীত দেখি থকা বস্তু এটা আজি খাবলৈ গৈ আছো অক্টোবাসটোতো য'তে ত'তে পোৱা বস্তু নহয় আপোনালোকেও জানে য'তে ত'তে খাবলৈ নাপায় আৰু দেখাৰে কেনেকুৱা মানে কেনেকুৱা এটা ভয়ানক বস্তু এটা বুলি কম ভয়ানক বুলি কম দিয়ে এইটো মানে সৰুতে দেখিছিলো যেতিয়া টিভিত লাগিছে কেনেকুৱা বস্তু এটা কেনেকৈ খাই আছে বাট আজি খাবলৈ পাইছো এইটো সুবিধাটো সবতে নাপাওঁ খাবলৈ বাট আজি পাইছো তাই ভাবিলো খাই ট্ৰাই কৰি চাওঁ কেনেকুৱা হয় আপোনাৰ লগত শ্বেয়াৰ কৰোঁ কেনেকুৱা হয় এক্সপিৰিয়েঞ্চটো কেনেকুৱা লাগে খাই খাব পাৰোঁ নে নাই সেইটোও নাজানো বাৰু আপোনালোকক খাবলৈ মন যায় নে নাই বা আপোনালোকক কেনেকুৱা লাগে অক্টোবাস সেইটো কমেণ্ট কৰি জনাব তাৰ পুটুককৈ আপোনালোকক দেখাই দিওঁ কিমান ধুনীয়া এখন আপোনাৰ কেফে কওক কেফে নে ৰেষ্টুৰেণ্টে কওক যিয়ে নকওক কিয় বহুত বেছি ধুনীয়া আৰু অৰ্ডাৰ আৰু কি কি বেলেগ বস্তু কওক অকল অক্টোবাসে নকিয়া বেলেগ বস্তুও ট্ৰাই কৰিম ইয়াতে চি ফুডৰ বহুতটা ভেৰিয়েণ্ট আছে বহুত বেছি তো বলক পটককৈ আপোনালোকক দেখাই কাৰণে অৰ্ডাৰটো আহি যাব অৰ্ডাৰটো আহি যোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ মই কেনেকুৱা হয় কেনেকুৱা টেষ্টি পাওঁ খাব পাওঁ নে নোৱাৰোঁ গোটেইখিনি গম পাব তো লেটছ গ' বন্ধু তাৰ মাজত আপোনালোকৰ মানে এটা ছাৰপ্ৰাইজ আছে বনাৰ পিছততো আপোনালোকে চবতে চব ভিডিঅ'তে পাই যাব যে বনি যোৱাৰ পিছত মানে বেলেগ ভিডিঅ'বোৰ চালেও বাট আমাৰ তাত যদি কওঁ আপোনালোকে চাব পাৰে কেঁচাটো আছে বৰ্তমান আৰু দেখিব পাৰে কিমান বেছি এনেকুৱা থাকে অক্টোবাসটো এইটো দেখিছোঁ টিভিত দেখিছোঁ বাট প্ৰথমবাৰ দেখি আছোঁ আপোনালোকৰ লাৰি চাবলৈ মোৰ ভয় লাগি আছে ইয়াতে চকু দেখিবলৈ পাই আছোঁ মই অক্টোবাসৰ এইবোৰ চকু আৰু যিবোৰ মানে আপোনাৰ ভৰিবোৰ যে থাকে যিবোৰ এইবোৰ হয় আপোনাৰ দেখিব পাৰে এনেকৈ দেখোঁ ছেইম এনেকুৱা দেখিছোঁ টিভিত মানে সঁচাই বহুত বেছি এক্সাইটেড হৈ আছোঁ আৰু মানে যদি এইটো বহুত ভয় লাগি আছে এনেকুৱা থাকে আপোনালোকে দেখিব পাৰে অ' হ' মাই গড সঁচাই থেংক ইউ ছ' মাছ ইহঁতক কম যিহেতু ইহঁতে আমাক এইটো ট্ৰাই কৰিব দিছে এনেকৈ বন এইটোৱে আমাৰ বনি কানি এতিয়া আহিব আমাৰ প্লেটত বনাৰ পিছত কেনেকুৱা লাগে সেইটোতো আপোনালোকে দেখিয়ে পাব আৰু যদি ওচৰৰ পৰা আৰু এবাৰ যদি দেখাওঁ এনেকুৱা চাওঁ ন ভৰিবোৰ এনেকুৱা যে চিপকি ধৰে যে দুই পিচ আছে ইয়াতে আপোনাৰ আৰু বহুত বেছি ভাল লাগিছে আৰু বহুত বেছি মানে মনৰ পৰাও ভাল লাগিছে কেঁচাটোও মই লাৰি চাবলৈ পাইছোঁ আৰু খাবলৈ পাইছোঁ আৰু এবাৰ লাষ্ট টাইম আপোনালোকক উঠাই দেখাই দি আছোঁ এইটো আমাৰ অক্টোপাছ আৰু পিছপিনৰ পৰা দেখাওঁ যদি এনেকুৱা হয় তো এইটো আপোনালোকে ক'তো দেখা নাপায় এনেকুৱা কেঁচাটো বনি যোৱাটোতো আপোনালোকে দেখিব পাৰিব কেঁচাটো দেখাবলৈ বহুত বেছি টান যদি ভাল লাগিছে এইটো কাৰণেতো লাইক বনে আৰু যদি ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইব বনে তো এইটো দিওঁ দাদাহঁতে এতিয়া বনাই কেনে আমাক আনি কেনে দিব আৰু টেষ্টটো কেনেকুৱা হয় কৈ আছোঁ আপোনালোকক তো বন্ধুত আপোনালোক দেখালোঁ এতিয়া আহি পাইছে আমাৰ সন্মুখত দেখিব পাৰি কি ধুনীয়াকৈ সজাই দিছে একদম গছ গছনিৰ মাজেদি একদম দেখা পাই আছোঁ মই অক্টোপাছ এইটো আপোনাৰ অক্টোপাছ আৰু আপুনি আপোনাৰ নিচলা মাছ আছে অক্টোপাছটো যদি কওঁ মানে আপোনালোক দেখাইছিলোঁ আগতে কেনেকুৱা আৰু এতিয়া কেনেকুৱা হৈ গৈছে মানে পিচ পিচকৈ কাটি দিছে আৰু যদি মই এটা পিচ উঠাওঁ ইয়াৰ পৰা দেখিব পাৰে কেনেকুৱা হৈ আছে অ' টেষ্টি বহুত বেছি লাগি আছে কিন্তু মানে এটা খাবলৈ ভিতৰৰ পৰা মন গৈছেও যোৱাও নাই মানে ইচ্ছা যায় আছে বাট কিবা এটা ক্ষীণ লাগি আছে তো খাই নাজানো কেনেকুৱা হয় বা ওলাই নাহিলেও আৰু নিচলা মাছটো দেখিও যদি ইয়াতে নিচলা মাছটো পিচবোৰো বহুত ধুনীয়া ধুনীয়া দিছে মই ওচৰৰ পৰা দেখাব দিম যদিটো আপোনাৰ জাষ্ট ভাঙি দে কি ধুনীয়া নিচলা মাছটো পূৰা পিচবোৰ গতিকে বঢ়িয়া আছে বঢ়িয়া আছে গম পাইছোঁ বহুত বেছি টেষ্টি আৰু মোৰ ফেভৰেট হয় এইটো আৰু ইমান ধুনীয়াকৈ বনাইছে
বহুত ভাল লাগিছে দে ৰাইটে বহুত ডেঞ্জাৰ স্পুন দিছে স্পুনে কয়নে কিবা কয় এইটো নাজানো যিয়ে নিদিছে কিয় মোক খাব লাগে নিচিনা মাছটো সঁচাই গাইছ যিমান ধুনীয়াকৈ সজাই দিছে সিমানে বেছি টেষ্টি হৈছে বহুতে বেছি ভাল লাগিছে সঁচাই আহা আপোনালোকে আহি ট্ৰাই কৰিব পাৰে ওৱান অফ দি বেষ্ট ঐ নপৰিবি এতিয়া অক্টোপাছটো ট্ৰাই কৰিবলৈ গৈ আছোঁ চাওক অক্টোপাছটো কেনেকুৱা হয় ইয়াতে আমাৰ বান চিলি অক্টোপাছ যোনটো বাৰ্ণ চিলি অক্টোপাছ সেইটো আছে আমাৰ তাত আৰু যদি খাওঁ পিচ মানে এতিয়া আপোনাৰ কোনটো খাবলৈ যাওঁ মই নিজে কনফিউজ হৈ যাইছোঁ ইমানটো পিচ কৰি দিছে এইটো আপোনাৰ ভৰিকেইটা দেখিব পাৰে মই দুটা হাত ওচৰৰ পৰা যদি দেখাব দিওঁ এইটো আপোনাৰ ভৰিটো গম পাইছেনে এইটো আপোনাৰ ভৰিটো এইকেইটা পকা দিয়াৰ পিছত মানে একদম তো ভৰিটোৱে ফাৰ্ষ্ট খাবলৈ গৈ আছোঁ প্লেট মোৰ ওচৰত আনো নাজানো কেনেকুৱা হৈছে ভগৱান বচাই ল'বি মোৰ পেটত যাই জিন্দা হৈ নগ'লে হ'ল বাছ এইবিলাক সৰুতে ভাবিছিলোঁ আমি A few moments later. টেষ্টটো ভাল লাগিছে বাট মই মাথাত আহি আছে সেই মানে অক্টোবাছ অক্টোবাছটো আহি আছে মোৰ গাটো কিবা লাগিছে মই সঁচাকৈ অক্টোবাছ খাই আছোঁ অ' মোৰ বিশ্বাস হোৱা নাই মই চিৰিয়াছলি অক্টোবাছ খাই আছোঁ আজি টেষ্টিটো লাগি আছে মিছা অৰ্ডাৰ কৰিনো কি লাভ কিবা এটা লাগি আছে বাট টেষ্টিও লাগি আছে সঁচাই বহুত আপোনালোকে খাই চাওক আহিব কেতিয়াবা ইয়াতে লিংক আপোনাৰ এড্ৰেছটো ডিছক্ৰিপশ্যনত আছে আপোনালোকে তাতে চেক আপ কৰি লওক এনেকুৱা এটা মজা ল'ব লাগে যোনটো টেষ্ট ন বা যোনটো এটা এনেকুৱা বস্তু আমি য'ত নেকি নাপাওঁ চব বস্তু দেখি থকা যায় টিভিত যদি চান্স পায় কেতিয়াবা সন্মুখত তেতিয়া ল'বতো লাগে চান্সটো উঠাবতো লাগে আৰু এইটো যদি ভৰিটোৰ কথা কওঁ ভৰিটো চিধা হৈ যায় মানে ঐ ভূত ভূত চাব পাৰি ইয়াতে গাইজ ভৰিটো যদি মই চিধা কৰি দিওঁ টিং খাই দিওঁ গোটেইখিনি অ'কে মই এতিয়া কৈ আছোঁ অক্টোপাছ খাই কেনেকুৱা লাগে নোখোৱা মানুহ এটা প্ৰথমবাৰ খাইছে অক্টোপাছ ৱাও ফাৰ্ষ্ট টাইম যেতিয়া খাব মোৰ কেনেকুৱা লাগিছিলে নৰ্মেল মাংসৰ দৰেই লাগে বাট ৰবৰ খালে যেনেকুৱা মানে ইলাষ্টিক ইলাষ্টিক এটা গম পায় ন সেনেকুৱা এটা ফিল হয় ইয়াতে ভৰিটো যে খাইছোঁ মই বহুতবাৰ চুবাব লগা হৈছে মই বেলেগত ক'তো খাই পোৱা নাইতো মই ক'ব নোৱাৰিম যে টেষ্টটো এইটোৰ বেষ্ট হয়নে কেনেকুৱা হয় মই বেলেগ ক'তো খাই পোৱা নাই বাট অঁ বেয়া নালাগে খাই কেনে খাই কেনে বেয়া নালাগে আপোনালোকৰ ভালেই লাগিব আৰু কিবা এটা মানে এনেকুৱা ৰাবাৰ ৰাবাৰ যেন লাগিব আৰু এটা পিচ আছে সেইটোও খাই কেনে ক'ব পাৰিম মই সেইটোৱে চেম টেষ্টটো গোটেই বডিটোৰ অক্টোপাছৰ চেমেই যিহেতু ইহঁতে মানে আপোনাৰ এনেকৈ এনেকৈ থাকে ন গম পাইছোঁ এনেকৈ এনেকৈ থাকে ন গোটেইখিনি ইহঁতে গোটেইখিনি অভাৰঅল যিকেইটা পিচে খালোঁ গোটেইখিনি ৰাবাৰ ৰাবাৰ যেন লাগে চুবাই ভাল লাগে কিবা এটা আৰু গ্ৰেভিটো বহুত বেছি টেষ্টি দিছে গ্ৰেভিটোৰ কাৰণে আৰু বেছি মজা লাগি আছে অভাৰঅল যদি কওঁ গোটেইখিনি ভালকৈ বনাইছোঁ ইহঁতে খাই কেনে বহুত বেছি ভাল লাগি আছে ফাইনেলি ক'ব পাৰিম অক্টোপাছ খাইছোঁ মই বাৰু ডিস্কভাৰী চেনেলত আজি মাক দেখাম ক'ম মা এইটো মই খাইছোঁ আজি এইটো ডিং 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 ফোনত খোৱা লোৱা হৈ গ'ল খাই কেনে বহুত বেছি টেষ্টি পালোঁ চবতছে বেছি ভাল লাগিল কি কওকচোন মোৰ লাৰি চাইছোঁ হাতত আছিল মোৰ অক্টোপাছটো মোৰ বিশ্বাস হোৱা নাই সেইটো মই হাতত লাৰি চাইছোঁ সেইটো মোৰ চকুৰ আগত আছিলে আৰু সেইটো আজি নেকি আমি খায়ো দিছোঁ ইমান দিনে য'ত চাই আছিলোঁ আমি মানে আপোনালোকেও চাই থাকে মইতো চাই থাকোঁ প্ৰায় ডিস্কভাৰী চাওঁতে অক্টোপাছ অক্টোপাছবিলাক দেখাই থাকে কেতিয়াও খাব পাম বুলি ভবা নাছিলোঁ মানে বাট আজি খাইলোঁ লাৰি চালোঁ বহুত বেছি ভাল লাগি আছে মনটো আপোনালোকে চাই ভিডিঅ'তে গম পাইছে আছে বহুত আল্টিমেট লাগি গ'ল চেণ্টাৰ ফেণ্টাচি একদম থেংক ইউ আৰু যদি এড্ৰেছটোৰ কথা কওঁ আপোনালোকক আপোনাৰ জু ৰোডত দূৰদৰ্শন কেন্দ্ৰৰ অপজিট ছাইডে আছে চেণ্টাৰ ফেণ্টাচি মই তলত দি আছোঁ আপোনালোকক এড্ৰেছটো তাতে আহি কিনে আপোনালোকে নিশ্চয় ভিজিট কৰি খাই চাওক বৰ্তমান আজিলৈকেতো গুৱাহাটীত বেলেগ জেগাত অক্টোপাছ পোৱাটো বহুত বেছি টান গুৱাহাটীত আছে বৰ্তমান চেণ্টাৰ ফেণ্টাচিয়া খাই বহুত বেছি ভাল লাগিল আৰু মোৰ ফালৰ পৰা যদি কওঁ ট্ৰাই কৰিব পাৰে ইউনিক বস্তু হয় আপোনালোকক ভালকৈ বনাই দি আছে খাই চাওক ক'ব পাৰিব যে খাইছোঁ অক্টোপাছটো
আর মানে মই প্রথম ভাবি আসলো ঘরের ভাবি আসলো যে কেনকা বা লাগবে ঘিন লাগবে নে কেনকা লাগবে বাট যেটা এক পিস খাইছো ন ভাল লাগি গৈছে আর তাতকে নিচলা মাছ তো বহুত বেশি টেস্টি বনাইছে আচ্ছা নিচলা মাছ তো বহুত মানে মই কম নিচলা বেলেগ খালে অক্টোপাস খাও জিয়া হন বাট নিচলা মাছ তো ইয়াতে ট্রাই করবই করব বহুত বেশি টেস্টি বনাইছে আর অক্টোপাস তো আহি খাই চাও গাতো একদম একদম মানে এনেকে লাগি যাব তো গাইজ কেনকা লাগিলে আপনার ভিডিওটা ভাল লাগিছে যদি আপনাদের লাইক করে দিয়ক সাবস্ক্রাইব করে দিয়ক চ্যানেলটো গোটেখিনি বস্তু ফ্রি হয় আপনাদের বাস মম চ্যানেল দি থাকলে আমিও ভিডিও করবলে মোটিভেট হোক লগরবলো শেয়ার করো গাইজ তেতিয়া ভাল লাগে বহুত বেশি ভাল লাগে আর যদি অলরেডি কই দিছে তো ইহতক বহুত বেশি থ্যাংক ইউ আর যোনে এতালে কোয়া নাই ইহতক কই দিয়ক না আপনাদেরকেও থ্যাংক ইউ কই দিম তো গাইজ আজির ভিডিওটো ইয়াতে সামৰিছো লগ পাম আৰু এটা ভিডিও স্টিল এন্ড বাই বাই টেক কেয়ার স্টে সেফ স্টে হেলদি জয় অসম।